নমস্কাৰ যিসকল চেচ ডি অফ পলিটেকনিক ইতিমধ্যে এডমিশ্যন লৈছে সেইসকল লগতে যিসকল আপগ্ৰেচনৰ বাবে অপেক্ষা কৰি আছে সেইসকল আৰু যিসকল এডমিশ্যনৰ বাবে অপেক্ষা কৰি আছে ত' সেইসকলৰ বাবে এই ভিডিঅ'টো এটা ইম্পৰ্টেণ্ট এটা ভিডিঅ' হ'ব কাৰণ এইটোৰ আজি আপোনালোকক আলোচনা কৰিম যে ট'টেল এলটমেণ্ট লিষ্ট কিমানটা আহিব ইয়াতে টাইম লাইনত যিকেইটা উল্লেখ কৰিছে তাতকৈ বেছি আহিব নে কম আহিব লগতে জনাম যে ট'টেল আপগ্ৰেচন লিষ্ট কেইটা আহে আৰু আপোনালোকে যদি এডমিশ্যন ৰিফাণ্ড বিচাৰে আপোনালোকে যদি এডমিশ্যনটো কেনচেল কৰে এই টকাটো আপোনালোকে কেতিয়া কেনেকৈ কিমান পৰিমাণৰ টকা আপোনালোকে ঘূৰাই পাব সেইটো জানিব পাৰিব লগতে জানিব পাৰিব যিটো স্পট যিটো ইয়াতে কাউঞ্চিলিঙৰ কথা কৈ আছে তো স্পট কাউঞ্চিলিং কোনসকলে আচলতে ইয়াতে যাব পাৰে আৰু কোনসকলে ইয়াতে যাব নোৱাৰে ত' ডাইৰেক্টলি এই কথাটো জানিব পাৰিব আৰু আপোনালোকক এইটো এটা স্পষ্টকৈ জনাম যে অন্তিম লাষ্টত আপোনালোকে কিছুমানৰ ছিট এলটমেণ্ট কেঞ্চেল হৈ যাব ত' সেই ব্যক্তিসকল কোনসকল হয় ত' সেই বিষয়ে আপোনালোকে জানিব পাৰিব তো বিৰুদ্ধ স্ক্ৰিপ্ট নকৰাকৈ শেষলৈ চাই থাকিব সকলোখিনি আপোনালোকে বুজি পাৰিব তো আৰু ভিডিঅ' ষ্টাৰ্ট কৰাত আপোনাৰ সৰু এটা ৰিকুৱেষ্ট চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব ত' বহুতেই সুধি থাকে যে আমাক কিমানটা ছিট এলটমেণ্ট আহিব নাইবা আমাৰ কেইটা লিষ্ট আহিব আমি এই যি চিট এলটমেণ্ট এইটো কিমানটা আহিব ইয়াতে যদি আপোনালোকক ডাইৰেক্টলি মই ভাবে মই আপোনাক ক'বলৈ যাওঁ যিটো টাইম লাইন দিয়া আছিলে এইটো দি আছিলে ট'টেল পাঁচটা দি আছিলে কিন্তু ইয়াতকৈ বেছি আহিব ছটা নাইবা সাতটা এইটো আহি যাব স্পট কাউঞ্চিলিং যদিও হয় তাৰপিছতো মানে এইটো আহি যায় এইটো প্ৰতিবছৰে তেনেকুৱা দেখিবলৈ পোৱা যায় যে ইয়াতে যিকেইটা উল্লেখ কৰে তাতকৈ দুটা তিনিটাই ইয়াতে পিছত আৰু এক্সট্ৰাভাৱে আহি যায় কাৰণ চিট বহুত খালী থাকে খালী থকাৰ পিছত কি এইটো কি হয় আকৌ তেওঁলোকে এলটমেণ্টবিলাক দি দিয়ে তো আপোনালোকে এইটো পাঁচটাতকৈ আপোনালোকে বেছি পাই যাব লগতে এইটো কথা কোৱা হৈছিল যে আপগ্ৰেশ্যন আপগ্ৰেচন কিমানটা আহিব চাওক আপগ্ৰেশ্যন যিকেইটা ইয়াতে এলটমেণ্ট মানে নিউ এলটমেণ্ট আহিব তাতকৈ এটা কমহে আপগ্ৰেছন লিষ্ট আহিব অৰ্থাৎ আমি যদি কওঁ ইয়াতে ট'টাল সাতটা নিউ আহি যাব তেনেহ'লে ইয়াতে আপগ্ৰেছন আহিব ছটা তো আপোনালোকে নিশ্চয় বুজি পাইছে অৰ্থাৎ ট'টাল যিকেইটা বেকে ই আহিব মেৰিট লিষ্ট আহিব তাতকৈ এটা আপগ্ৰেশ্যন লিষ্ট আহিব অৰ্থাৎ ফাৰ্ষ্ট ৰাউণ্ডত আপগ্ৰেছন হয় ছেকেণ্ড থাৰ্ড ফ'ৰ্থ ফিফ্থ যিমানটা আহিব তাত এটাকৈ নিউ আৰু আপগ্ৰেশ্যন দুয়োটা হৈ দুয়োটাই থাকিব তো ইয়াৰ পিছতে যদি আপোনালোকে এডমিশ্যনটো কেঞ্চেল কৰে তেনেহ'লে আপোনালোকৰ পইচাটো কেতিয়া ঘূৰাই পাব তো এই সম্পৰ্ক ইয়াতে লিখিছে যে আপোনালোকে কেতিয়া পইচাটো ঘূৰাই পাব নাইবা আপোনাৰ এডমিশ্যনটো কেতিয়া আপোনালোকে কেঞ্চেল কৰিব পাৰিব সেইটো ইয়াতে লিখা আছে এইটো যদি আপোনালোকে চায় তেনেহ'লে আপোনালোকে এইটো চাব পাৰিব যে ইয়াতে কেনচেলেশ্যন অফ চিট উইথ ফুল এডমিশ্যন ফি ৰিফাণ্ড আৰু ওৱান আৰু বিফৰ ত' ইয়াতে আপোনালোকে কৈছে যে আপোনালোকে যদি এডমিশ্যনটো কেঞ্চেল কৰে এইটো কিমান পাঁচ তাৰিখত তো আপোনালোকে নিশ্চয় এটা ইয়াতে ইয়াত এটা এন এক্স আৰ এটা ফৰ্ম পাব যি আপোনালোকে এইটো আপোনালোকে ছাবমিট কৰিব লাগিব অৰ্থাৎ আপোনালোকে ছিটটো যি কেঞ্চেল কৰিব সেইটো এটা প্ৰুফ লাগিব সেইটো আপোনালোকে ফিল আপ কৰি আপোনালোকে ছাবমিট কৰিব লাগিব আৰু ছাবমিট কৰাৰ পিছতেই আপোনালোকে এইটো যি টকা আছে টকাটো আপোনালোকে নিশ্চয় আপোনালোকে পাই যাব আৰু টকাটো সম্ভৱ আপোনালোকে অনলাইনত নাপাব সম্ভৱ আপোনালোকে এইটো কেছ আপোনালোকে টকাটো ল'ব লাগিব কাৰণ যিহেতু আপোনালোকে অনলাইন পে'মেণ্ট কৰা নাই কলেজত অফলাইনত পে'মেণ্ট কৰিছে তো সেই নিশ্চয় এইটো আপোনালোকে অফলাইনত পইচাটো পাই যাব তো যিকোনো এতিয়া ফাৰ্ষ্ট তাৰিখত আপোনালোকে যিসকলে কেঞ্চেল কৰিম বুলি ভাবিছে এডমিশ্যন নলওঁ বুলি ভাবিছে মানে এডমিশ্যন লৈছে কিন্তু এতিয়া নপৰে বুলি ভাবিছে তেওঁলোকে পইচাটো ইচ্ছা কৰিলে তেওঁলোকে পইচাটো ৰিটাৰ্ণ পাব লাষ্ট আছিল স্পৰ্টছ কাউঞ্চিলিং স্পৰ্ট কাউঞ্চিলিং অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰা থাকিব লাগিব আৰু বহুতে কৈছে যে আমি এডমিশ্যন লৈছোঁ তথাপি আমি আকৌ স্পৰ্টছ কাউন্সিলত যাব পাৰিমনে নাই ত' আপোনালোকে যাব পাৰিব তাৰ আগতে আপোনালোকে কি কৰিব লাগিব চিটটো আপোনালোকে কেঞ্চেল কৰিব লাগিব কেনচেল কৰাৰ পিছত আপোনালোকে স্পৰ্টছ কাউন্সিলিঙত আপোনালোকে পাৰ্টিচিপেট কৰিব পাৰিব ত' লাষ্ট আৰু এটা কথা হৈছে যে কোনসকলৰ চিট কেনচেল হৈ যাব তো যোৱাকালি মই এটা ভিডিঅ' দিছিলোঁ যিসকলৰ এন চি ই এল নাই অৰ্থাৎ অ' বি চি আৰ এম অ' বি চি যিসকল এন চি এল নাই এনেকে চাইজ দিছিলে তো তেওঁলোকৰ কিন্তু এইটো কেঞ্চেল সম্ভাৱনা নাইণ্টি নাইন পাৰ্চেণ্ট যদি তেওঁলোকে এন চি এলটো ছাবমিট নকৰে তো ইয়াতে নাইণ্টি নাইন পাৰ্চেণ্ট চান্স এইটো চিটটো কেঞ্চেল হোৱাৰ চাঞ্চটো থাকে যে যি টাইম সময়সীমা দিয়া আছে এই সময় সময়ৰ ভিতৰতে ছাত্ৰীয় এন চি এলটো জমা দিব লাগিব